আমাৰ এই অভিযানটো অলৰেডি আগৰ পৰা চলি আহিছে, আপোনালোকে দেখি আহিছে। আমি আগতেও আমাৰ এলেকাতে 2-4 জন ড্ৰাগছ ব্যৱসায়ীক আমি কৰায়ত্ত কৰিবলৈ সক্ষম হৈছোঁ। আজি অলৰেডি তেখেতসকল জেলত আছে। আৰু আজিও আমি গোপন ৰূপে গম পাওঁ যে ইয়াত পানবাৰী, উত্তৰ পানবাৰীত আৰু পানবাৰী এৰিয়াতে অবৈধভাৱে ড্ৰাগছৰ ব্যৱসায় বহুত চলি থকা বুলি শুনিছিলোঁ। আৰু আজি তেনেকৈ আমি ছিক্ৰেট ইনফৰ্মেশ্যন পাই তাত আমি অভিযান চলালোঁ। আমাৰ ESI পৱন ডেকা, বাকী ষ্টাফসহ আমি সকলোখিনি তাত গৈ হেৰি ইনকুৱাৰি কৰিলোঁ। ইনকুৱাৰি কৰাত আমি তাত 2 জন ড্ৰাগছ ব্যৱসায়ীক এখন বাইকেৰে আহিছিলে। আমি তেখেতসকলক 2 জনক আমি বহুত, এজন আমি অলৰেডি কৰায়ত্ত কৰিলোঁ, তেখেতৰ নাম জহিৰুল ইছলাম, পিতা আব্দুল ৰচিদ পানবাৰী বুলি জানিব পাৰোঁ। আৰু তেখেতক ইণ্ট্ৰডিউচন চলি আছে। আৰু লগত 2 জন আহিছিল, তেখেত অলৰেডি মানে আমি কৰায়ত্ত কৰিব সক্ষম নহ'লোঁ, কাৰণ তেখেতে পলাই গুচি গ'ল। আৰু এই জহিৰুল ইছলামৰ পৰা আমি 4টা 57 বাকচত ছাছপেক্টেড হিৰোইন আমি তেখেতৰ পৰা আটক কৰোঁ। মিনিমাম ইয়াত আপোনাৰ দেখা গৈছে আপোনাৰ ইয়াত 45 গ্ৰাম ছাছপেক্টেড হিৰোইন আমি চিজ কৰিবলৈ সক্ষম হওঁ। আৰু বৰ্তমান তেখেতৰ আটক কৰি তেখেতক সোধপোছ চলি আছে। আৰু কিবা তেখেতৰ বাবে ইনফৰ্মেশ্যন পালে আপোনালোকক ততালিকে আমি অৱগত কৰিম। কিমান হ'ব ইয়াৰ আপোনাৰ মিনিমাম 50,000 তেনেকুৱাত জানে হ'ব পাৰে আৰু, 56-60,000 মানে হ'ব পাৰে আৰু। আৰু ইয়াৰ লগত আপোনাৰ এখন বাইকো চিজ কৰিলোঁ, আমি বাইক এখন জব্দ কৰিলোঁ জহিৰুল ইছলামৰ পৰা।